ভূমাফিয়াৰ বিৰুদ্ধে সৰব হৈছে প্ৰশাসন। অসম লাইভ 24ত বাতৰি সম্প্ৰচাৰৰ পাছতে এতিয়া তৎপৰ হৈ উঠিছে কামৰূপ প্ৰশাসন। পলকবাৰী ৰাজচক্ৰত হৈ থকা ভূমাফিয়াগিৰিৰ বিৰুদ্ধে তৎপৰ হ'ব কামৰূপ জিলা প্ৰশাসন। এই সম্পৰ্কত আমাৰ এক ৰিপৰ্ট। লাইভ 24ৰ বাতৰিৰ প্ৰভাৱ, ভূমাফিয়াৰ বিৰুদ্ধে সৰব প্ৰশাসন। বাতৰি সম্প্ৰচাৰৰ পিছতেই তৎপৰ কামৰূপ প্ৰশাসন। দক্ষিণ কামৰূপৰ ভূমাফিয়াৰ বিৰুদ্ধে সৰব ভূমিকা গ্ৰহণৰ সিদ্ধান্ত কামৰূপ জিলা প্ৰশাসনৰ। অসম লাইভ 24ত দক্ষিণ কামৰূপৰ বিশেষকৈ পলাশবাৰী ৰাজচক্ৰৰ অধীনৰ বহু ঠাইত হৈ থকা অবৈধ মাটি ব্যৱসায়ৰ বিৰুদ্ধে অসম লাইভ 24ত বাতৰি সম্প্ৰচাৰ হৈছিল। লাইভ 24ৰে তথ্য ভিত্তিক পৰিৱেশন কৰা বাতৰি গুৰুত্ব সহকাৰে গ্ৰহণ কৰিছে কামৰূপ প্ৰশাসনে। কামৰূপ জিলা উপায়ুক্ত কৈলাশ কাৰ্তিক সৰব ভূমাফিয়াৰ বিৰুদ্ধে সৰব হৈছে পলাশবাৰী ৰাজচক্ৰৰ বিষয়া ধ্ৰুৱজ্যোতি পাঠকো। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশ আছিল কোনো মাটিৰ দালালক এৰি দিয়া নহ'ব। সেই অনুসৰিয়ে কামৰূপ জিলা প্ৰশাসন পুনৰ সৰব হৈছে। ভূমাফিয়াৰ বিৰুদ্ধে সৰব ভূমিকা লোৱা হৈছে বুলি কামৰূপ জিলাৰ উপায়ুক্ত কৈলাশ কাৰ্তিকে অসম লাইভ 24ক এনেদৰে কয়। আমাক মই যেইটোৱে ক'ম যে স্পেচিফিক ইণ্টেল যে অমুক মানুহে এইদৰে পাব্লিকৰ ফালৰ পৰা ইয়াৰ সংবাদ মাধ্যমৰ বন্ধুসকলৰ পৰা স্পেচিফিক যদি যে অমুক মানুহে অমুক কাম কৰিছে বেয়া কাম, তেতিয়া উই কেন টেক একশ্যন। বাট আদাৰৱাইজ আমি মানে স্পেচিয়েলি মিছন বসুন্ধৰা চৰকাৰে যেতিয়া লঞ্চ কৰিছে, ইয়াত তাৰ আগতে যি প্ৰচেষ্টা মানে মানে মুখ্যমন্ত্ৰীৰ নেতৃত্বত যি চলিছিলে, মোৰ মতে বহুতকেইটা আজি মানুহবিলাকক চক্ৰ বিষয়লৈকে যোৱা ইয়াৰ মণ্ডললৈকে যোৱা ইয়াৰ উপায়ুক্ত কাৰ্যালয়ত যোৱা একেবাৰে সহজ হৈছে বুলিয়ে মই ভাবোঁ। আৰু সেইটো এটা ছিষ্টেমিক চেঞ্জ সহজ হোৱাৰ লগে লগে মানুহে কাৰো মাজৰে যাব লাগে বুলি সেই ছিষ্টেমটো লাহে লাহেকৈ মই মোৰ চকুৰ আগতে মই দেখিছোঁ যে ধ্বংস বংগ হৈ আছে। ইয়াৰ পিছতো অফকোর্স কিছু মানুহ মাজত সোমাব পাৰে, বাট স্পেচিফিক ইণ্টেল পালে 100% উই উইল টেক একশ্যন। জিলা উপায়ুক্তগৰাকীয়ে লগতে কয় পলাশবাৰী ৰাজহ এলেকাত ভূমি মাফিয়াগিৰি কৰাৰ অভিযোগত তপন মালিক গ্ৰেপ্তাৰ কৰা হৈছিল। তপন মালিৰ দৰে আন কিছু দালালৰ বিৰুদ্ধেও হ'ব তদন্ত কৰা হৈছে আৰু তেখেতৰ এগেইনষ্টে পুলিচ একশ্যন মানে ইনভেষ্টিগেশ্যন চব চলি আছে। চ' সেইকাৰণে আৰু এই মেটাৰ চাব জুডিচ, চ' সেইকাৰণে মই সেইটোৰ ওপৰত কোৱা উচিত নহ'ব। পলাশবাৰী ৰাজচক্ৰ বিষয়া ধ্ৰুৱজ্যোতি পাঠকে ভূমাফিয়াৰ সম্পৰ্কত মন্তব্য কৰি কয় যে পলাশবাৰীৰ জনসাধাৰণ ভূমি মাফিয়াৰ বিৰুদ্ধে সৰব হৈছে। আমিও তৎপৰ হৈছোঁ এই অবৈধ কামৰ বিৰুদ্ধে। এই অভিযোগটো আহিল মানে বিভিন্ন মাধ্যমৰ পৰা, আপোনালোকৰ নিউজ চেনেলেও এই বস্তুটো প্ৰচাৰ কৰিছিল। তো আমি এই গোটেই বিষয়টো আমি আমাৰ ঊৰ্ধ্বতম কৰ্তৃপক্ষক জনাইছিলোঁ, ছাৰ এনেকুৱা এটা মানে কমপ্লেইন আহিছে এই বিষয়ক লৈ। আৰু ঊৰ্ধ্বতম কৰ্তৃপক্ষৰ নিৰ্দেশ মতে আমি এটা পাব্লিক হিয়াৰিং কৰিছিলোঁ। মেন্সখিনি আমি চালি জাৰি চাই আমি যি সিদ্ধান্তত উপনীত হ'লোঁ, সেই গোটেই সিদ্ধান্তখিনি আমি নোট কৰি আমি নেক্সট ষ্টেপ মানে পৰ্যায়টো গ্ৰহণ কৰিছোঁ। সেইখিনি আমি ৰাইজৰ ওচৰত প্ৰথমতে মানে আহ্বান জনাওঁ, যদি তেওঁলোকৰ মাটি বাৰীৰ সমস্যা আছে, মাফিয়াগিৰি কেতিয়া জন্ম হয়, যদি মানুহে অফিচলৈ নাহি বেলেগ এজন মানুহৰ হাতত হাত ধৰে, আজি আপুনি বাহিৰত দেখিছে
ইয়াতে নাই বুলিও দুশ মানুহ থিয় মানে এশৰ পৰা দুশ মানুহৰ কাম লৈ আছে আৰু গোটেৰে কাম আজিলৈকে আজিৰ ভিতৰতে আমি শেষ কৰি যাম মানে সেইখিনি আমি টাইমলি ডেলিভাৰী বৰ্তমান সময়ত আমি দি আছোঁ মই অনুৰোধ এইটোৱে কৰিম যাতে কোনো যাতে থাৰ্ড পাৰ্চনৰ ওচৰত নাযায় ডাইৰেক্ট তেওঁলোকৰ যি সমস্যা আছে সেইখিনি লৈ আহে যদি যিদিনা মানুহ এজনে আমাৰ ওচৰত নাহি থাৰ্ড পাৰ্চনৰ এজনৰ ওচৰত যোৱা আৰম্ভ কৰে সেইদিনা এই মাফিয়াগিৰি শব্দটোৰ জন্ম হয় এতিয়া প্ৰশ্ন হয় কেৱল মুখৰ কথাতে কৰপ নেকি প্ৰশাসন কিয়নো এতিয়াও দক্ষিণ গুৱাহাটীত চলি আছে ভূ মাফিয়াৰ দপদপনি অসম লাইভ 24ৰ অনুসন্ধানত ওলাইছে আন কেতবোৰ গুৰুতৰ তথ্য বহু ভূ মাফিয়াৰ লগত সু সম্পৰ্ক আছে একাংশ পাবত গছা সংগঠনৰ নেতাৰ নাম এতিয়া সেইসকলৰ বিৰুদ্ধে প্ৰশাসনে কি পদক্ষেপ গ্ৰহণ কৰিব সেয়াই হ'ব লক্ষণীয় কামৰূপ জিলা প্ৰশাসনৰ সহযোগত থাকিব অসম লাইভ 24 কোন কোন ব্যক্তিয়ে পলাশবাৰী ৰাজচক্ৰ অঞ্চলত চলাইছে ভূ মাফিয়াগিৰি অনুসন্ধান অব্যাহত থাকিব আমাৰো আৰু অধিক তথ্যৰে পৰৱৰ্তী প্ৰতিবেদনত লৈ আহিম আন কেতবোৰ বিষয় ভিডিঅ' জাৰ্ণেলিষ্ট মনমোহন আৰু নিকুৰ সহযোগত ৰঞ্জন চাহুৰ ৰিপৰ্ট অসম লাইভ 24